অনুভৱৰ একলম। আপোনাৰ গীতৰ ৰাগীত, আপোনাৰ কবিতাৰ শব্দত মই বাৰে বাৰে মাতাল হওঁ আৰু আপোনাৰ ওঠৰ নিভাঁজ হাঁহিটিৰ মই বাৰে বাৰে প্ৰেমত পৰোঁ। আপোনাৰ কথাৰ গাম্ভীৰ্যতাত, ভংগীমাত মই বাৰে বাৰে ব্যাকুলতাত বুৰ যাওঁ। আপোনাৰ দুনয়নৰ মৌন ভাষাৰ বলনিত মই বাৰে প্ৰতি নিজক হেৰাই পাওঁ। আপোনাক দেখিলেই মনটো ভৰি পৰে, আপোনাক নেদেখিলেই বুকুখনে ধৰ ভৰাই মৰে। নিস্তব্ধতাবোৰো কেতিয়াবা সুখ হৈ নামে, যেতিয়া আপোনাৰ কবিতাৰ ছন্দবোৰ গুঞ্জৰি উঠে। কেতিয়াবা শূন্যতাৰে ভৰা নিশাটিও সম্পূৰ্ণ হৈ পৰে, যেতিয়া আপোনাৰ নামৰ অনুভৱে হৃদয়ত পোখা মেলে। আপোনাক এবাৰ চুই চাবলৈ মোৰ মন যায়, কিন্তু কিয় জানো আপোনাক কাষত পালে বুকুৰ ধপধপনিবোৰো বাঢ়ি যায়, উশাহবোৰেও নিজস্বতা হেৰুৱায়। হাজাৰ চেষ্টাৰ বিপৰীতে মই দুৰ্বল হৈ ৰওঁ, হিয়াৰ ভাৱনাবোৰ আকৌ হিয়াৰ মাজতেই সামৰি থওঁ। আপোনাৰ সান্নিধ্যত বিষবোৰ উৱলিব ধৰে, আপোনাৰ স্পৰ্শত যন্ত্ৰণাবোৰো আনন্দ হৈ নামে। আপুনি দূৰলৈ নাযাব, আপুনি হীনতাত আৱেগৰ জুইত মই জ্বলি ছাই হ'ম। আপুনি খঙেৰে নাচাব, আপোনাৰ চাৱনিৰ উত্তাপত মই নিজকে গলাই পেলাম। আপুনি সাগৰ হ'ব, মই উপত্যকাৰ বালি হৈ আপোনাৰ সৈতে উমলিম। আপুনি ফাগুনৰ উন্মনা বতাহ নহ'ব, মই সৰাপাত হ'ব নোৱাৰিম। আপুনি কাঁইট নহ'ব, মই সহিব নোৱাৰিম। আপুনি গোলাপ হ'ব, মই সজোৰে সাৱটি ৰাখিম। আপুনি পক্ষী হ'ব, মই পুৱাৰ ৰ'দালি হ'ম। আপুনি পক্ষী হৈ গীত গাব, মই আকৌ বাৰে বাৰে আপোনাৰ প্ৰেমত পৰিম। জ্যোতিকানন। জ্যোতিকানন, কেনে আছা তুমি? বহুদিন হ'ল তোমাৰ বা বাতৰি নোপোৱাৰ। কুশলে আছানে বাৰু তুমি? জ্যোতিকানন, সিদিনা নিশা তুমি আহিছিলা মোৰ সপোনৰ নগৰীলৈ, মৰমৰ আবিৰ সানি সুৰৰ কুঞ্জন তুলিবলৈ। সেই নিশা মই হেঁপাহ পলুৱাই চাইছিলোঁ তোমাৰ সেই সহজ সৰল মুখখন, দীঘলীয়া নাকটো আৰু হাঁহি থকা চকুজুৰি। আহ, মনটো ভৰি গৈছিল মোৰ, নজনাকৈ ওঠৰ কাষত হাঁহি এটি বিৰিঙিছিল সেইদিনা। নিশাটি তেনেই চুটি হৈ নামিছিল ধৰাৰ উদং বুকুলৈ। তোমালৈ বুলি মনৰ কোণত সাঁচি ৰখা কথাবোৰ কোৱাই নহ'ল, তোমাৰ মুখলৈ চাওঁতে চাওঁতেই গোটেই নিশা পাৰ হ'ল। বাৰু এতিয়া কোৱা, ভালে আছানে তুমি? জ্যোতিকানন, তুমি শুনিছানে বাৰু? শুনাচোন, তুমি যে গীটাৰ বজাই ভাল পোৱা, সেইবাবে সিদিনা এখন গীটাৰ কিনি আনিলোঁ। মনতেই ভাবিলোঁ এবাৰ লগ হ'লে তুমি গীটাৰ বজাবা আৰু মই তোমাৰ গীটাৰৰ মিউজিকত লীন যাম। কিন্তু ভবা কথাটি ভবাতেই ৰ'ল, তোমাৰ গীটাৰৰ মিউজিকত লীন হোৱাৰ সপোন ভৱিষ্যতলৈ ৰ'ল। সেইদিনা নিজৰ ওপৰতে খং উঠিছিল, দুয়ো নয়নেৰে অশ্ৰুৰ টোপালো নিগৰিছিল। ভুলটো অৱশ্যে মোৰ নিজৰে আছিল। মৰমত আৱৰি ৰাখোঁতে অন্যমনস্কতাত কেতিয়ানো হাতৰ পৰা গীটাৰখন ওলাই পৰিল ততেই নাপালোঁ মই। সেইবাবে এইবাৰ আৰু গীটাৰখন অনা নহ'ল। পিছৰবাৰ লগ হ'লে মেৰামতি কৰাই লৈ আনিম, তেতিয়া তুমি বজাবা আৰু মই তোমাৰ গীটাৰৰ ৰাগীত মতলীয়া হ'ম। জ্যোতিকানন, মনত আছেনে তোমাৰ আমাৰ প্ৰথম লগ হোৱাৰ কথা? সেইদিনা যে তুমি দূৰৰ পৰাই মোলৈ চাই ওঠত হাঁহি আঁকিছিলা। তুমি জানানে তোমাৰ সেই হাঁহিটিয়ে বৰ বেয়াকৈ বিন্ধিছিল মোৰ বুকুত, আৰু এতিয়াও বিন্ধিয়ে আছে তোমাৰ অলক্ষিতে। তোমাৰ সেই হাঁহিটিৰ বাবেই বাৰে বাৰে হাৰি যাওঁ মই, আৰু তোমাৰ চঞ্চল চকুজুৰিৰ মায়াত, তোমাৰ মৌন ওঠৰ মৌন ভাষাত বাৰে বাৰে প্ৰেমত পৰোঁ। শুনা, তুমি দিয়া গোলাপ পাহি এতিয়াও সযতনে ৰাখিছোঁ। মৰহিব ধৰিছে যদিও তাৰ সুগন্ধিয়ে মোৰ হৃদয়ত বাৰে বাৰে এতিয়াও পৰশ দিয়ে, তোমাৰ বতৰা আনে। কি জানা জ্যোতিকানন, তোমাৰ সান্নিধ্যত নিজকে আটাইতকৈ সুখী ব্যক্তি যেন অনুভৱ হয় মোৰ। মোৰ প্ৰতি তোমাৰ দায়িত্ববোধ দেখি মননৰ তীৰত আনন্দৰ দেউল বাজে, জোনাকীৰ স্নিগ্ধতাত শৰতৰ শেৱালি ফুলে। তোমাৰ কাষত নিজকে খুব সুৰক্ষিত ভাৱ হয়।
মোৰ আকলোৱা মনে বাৰে বাৰে তোমাৰ স্পন্দিত হিয়াৰ মাজত নিজকে বিচাৰি আৱেগত উতনোৱা হৈ পৰে। মেঘাচ্ছন্ন আকাশে ধূলি ধূসৰিত ফাগুনক বিদায় দিয়া কোহবোৰেও যেন মোৰ লগতেই নাচি উঠে। মোহময়ী আলোক সন্ধানী পক্ষীজাকেও অচিন তানজোৰে প্ৰকৃতিয়ে মলয়াৰ আবিৰ সানে। জ্যোতিকানন, তুমি অস্তগামী সূৰ্যৰ পৰহি যোৱা কিৰণ হোৱাটো মই কেতিয়াও নিবিচাৰোঁ। বিচাৰোঁ মাথো ন উদিত সূৰ্যৰ নানা ৰঙী আভা হোৱা, আৰু সেই আভাৰ মাজতেই দুয়োৱে বিচাৰিম সুখৰ সংজ্ঞা। জ্যোতিকানন, বেলিয়েও লহিওৱাৰ যো-জা কৰিছে। এতিয়া অচিন পক্ষীজাকো সজালৈ ঢাপলি মেলিছে। হেবুকু মৰম, অপৰিসীম ভাল পোৱালৈ আজিলৈ বিদায় মাগিলোঁ তোমাৰ পৰা। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ দিয়া। ধন্যবাদ।